Friends, kitchen of Ankita channel to apunalokok swagotom janaisu aru ajir recipe tur karone prothomote moi karahikon patiyate olop itatel diloisu aru soyabean khini bhal koi dhui safa kori rakhisilu soyabean aru alu dutai khini te etia telot fry kori lom. ইয়াতে মই অলপ নিমখ দিছো নিমখখিনি দি এনেদৰে ভালকৈ লৰাই লম আৰু এইখিনি এতিয়া ফ্রাই কৰা হৈ গৈছে অলপ ৰঙচুৱা হওঁতে মই এইখিনি কেৰাহীখনৰ পৰা নমাই লৈছো আৰু ইয়াতে আকৌ অকণ তেল দি লৈছো আৰু মই পিছে ৰাখিছো জিৰা আৰু আদা আৰু ইয়াতে মই নহৰু ব্যৱহাৰ কৰা নাই তাৰ পেষ্ট অকণ দি লৈছো বিলাহী এটা কাটি ৰাখিছিলোঁ সেইটো ইয়াতে দি লৈছো আৰু আজিৰ ৰেচিপিটোত মই বিশেষকৈ পিয়াজ আৰু নহৰু ব্যৱহাৰ কৰা নাই আৰু জিৰা আৰু আদা বটা আৰু অলপ আছেতে সেইখিনিও দি লৈছো আৰু এইখিনিতে বিলাহীখিনি লৰাই পেলাই অকণ সময় ভাজি লম আকৌ এইখিনি লৰাই লৈছো আৰু ইয়াতে দিম মই মিট মচলা মিট মচলাখিনি দি আকৌ ভালকৈ লৰাই ভাজি লৈছো আৰু ইয়াতে দিছো আন্তাসমতে ৰংগুড়া আৰু এইখিনি দি এনেদৰে লৰাই লম আৰু মই ফ্রাই কৰি ৰখা সয়াবিন আৰু আলুখিনি ইয়াত দি দিছো এখিনি দি ভালকৈ লৰাই লম যাতে মছলাখিনি ভালকৈ লাগি যায় আৰু এখিনি এতিয়া মই আকৌ পুনৰ অকণমান নিমখ দি দিছো আৰু এইখিনি লৰাই লোৱাৰ পিছতে মই ইয়াতে ঢাকনখন লগাই প্ৰায় 5 মিনিটমান গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি থৈ দিম আৰু এইখন ঢাকনখন খুলি এতিয়া ভালকৈ লৰাই লৈছো আকৌ পুনৰ এতিয়া ঢাকনখন লগাই ৰাখিছো আকৌ ঢাকনিখন খুলি পেলাই এইখিনি লৰাই লম আৰু ইয়াতে মই শুকান জলকীয়া দুটা কাটি দি দিছো আৰু এইখিনি আকৌ লৰাই লম আৰু গৰম পানী কৰি ৰাখিছিলো এতিয়া মই 1.5 কাপ ডাঙৰ কাপেৰে গৰম পানী দি দিছো গৰম পানীখিনি দি এনেদৰে ভালকৈ আকৌ লৰাই দিছো আকৌ এতিয়া ঢাকনখন লগাই পেলাই গেছৰ ফ্লেমটো হাই কৰি দিছো ঢাকনখন পুনৰ খুলি আকৌ লৰাই লম আলু প্ৰায় সিজিছে আৰু মই লং ইলাইচি ডালচেনি পিচি ৰাখিছিলোঁ সেইখিনি ইয়াতে এতিয়া দি দিছোঁ দি পেলাই পুনৰ আকৌ হেতা পাতেৰে লৰাই দিছোঁ আৰু ঢাকনখন লগাই এতিয়া গেছৰ ফ্লেমটো বন্ধ কৰি দিম এতিয়া আমাৰ এই চয়াবিনৰ ৰেচিপি ৰেডি হৈ গৈছে আৰু আজিৰ ভিডিঅ'টো আপোনালোকে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ